नमस्कार, मैं राकेश दास। एगराकी महान ব্যক্তিয়ে কৈছিল, যি সকল ব্যক্তিয়ে ইতিহাস নাজানে তেখেত সকলে এটা সময়ত নিজৰ পৰিচয় আৰু অস্তিত্ব হেৰুৱায় আৰু নিজৰ দেশখনক ভালকে বুজি নাপায়। আজি আলোচনা কৰিম 1947 এই 1947 চনটোৰ বিষয়ে। আজি এই ভিডিঅটোত আলোচনা কৰিব বিচাৰিছো। 1947 চন বুলি কলে আমাৰ বেছিভাগ ভাৰতীয় মানুহৰ মনত এটাই কথা আহে যে আমি সেই চনটোত আমাৰ দেশে স্বাধীনতা লাভ কৰিছিল, ব্ৰিটিছৰ যি অত্যাচাৰ, যি পৰাধীনতাৰ জীৱন, সেই জীৱনৰ পৰা মুক্তি লাভ কৰিছিল এই 1947 চনটো। কিন্তু ইয়াৰ অন্তৰালত আমি কিছু ভয়ংকৰ কথা নাজানো। 1947 চনৰ বিষয়ে আমি যেতিয়া স্বাধীনতা লাভ কৰাৰ কথা আমাৰ মনলৈ আহি, প্ৰতি বছৰে আমি 15 আগষ্ট যি তাৰিখ আমি উলহ মালহেৰে স্বাধীনতা দিৱস আমি উদযাপন কৰোঁ। কিন্তু যেতিয়া মই 1947ৰ সেই বিষয়কেইটা মই অধ্যয়ন কৰিব বিচাৰিলোঁ, তেতিয়া কিছুমান ভয়ংকৰ কথা মানে মোৰ সন্মুখলৈ আহিল। মই ভাবিলোঁ যে এই নতুন প্ৰজন্মৰ উঠি অহা যিসকল ল'ৰা ছোৱালী আছে তেখেতসকলক এই কথাখিনি কোৱাটো মোৰ অতিকৈ প্ৰয়োজন। 1947 কেৱল দেশ স্বাধীন হোৱা এক চন নহয়, 1947ত বহু ব্যক্তিৰ প্ৰাণৰ ত্যাগ আছে। বহু ব্যক্তিয়ে নিবিচাৰিলেও ভাৰতীয় মানুহ পাকিস্তানী হ'বলগীয়া হ'ল, বহু ব্যক্তিয়ে নিজৰ পৰিয়ালক হেৰুৱাবলগীয়া হ'ল, বহু জীয়ৰী বোৱাৰীক ধৰ্ষণ কৰি পেলাই দিয়া হ'ল, বহু ব্যক্তিয়ে নিজৰ আত্মীয়ক হেৰুৱাবলগীয়া হ'ল, বহু ব্যক্তিয়ে স্বাধীনতা সংগ্ৰামৰ কাৰণে হাঁহি হাঁহি নিজৰ প্ৰাণ ত্যাগ দিছে। এই বহু কথা জড়িত হৈ আছে এই 1947ত যি এই চনটোৰ লগত, কাৰণ সেই চনটোত আমি আমাৰ দেশ আমি স্বাধীন পাবলৈ সক্ষম হৈছিলোঁ। কিন্তু স্বাধীনতা কেনেকৈ আহিল এই বিষয়খিনি আমি বহুতে নাজানো, আৰু এই কথাটো মই ভাবোঁ উঠি অহা নতুন প্ৰজন্মই জনাটো অতিকৈ দৰকাৰ। কাৰণ আমাৰ যি শিক্ষাৰ ব্যৱস্থা আছিল সেই সময়ৰ, আমাক সঁচা অৰ্থত যিসকল ব্যক্তিয়ে স্বাধীনতা সংগ্ৰামত প্ৰাণ দিছে তেখেতসকলৰ কথা আমাক মানে পঢ়োৱা হোৱা নাই। আৰু যিসকল মানুহে মানে খুব তেখেতসকলে চতুৰালি বা তেখেতসকলে যি ৰাজনৈতিক মুনাফা সেই সময়ৰ যিসকল, মই সকলোকে কোৱা নাই, যিসকল চতুৰ ৰাজনীতিবিদ আছিল, সেই আচল কথাখিনি আমাৰ পৰা হয়তো আমাক লুকুৱাই ৰাখিলে বা আমাক পঢ়িবলৈ সেইখিনি কিতাপত সন্নিৱিষ্ট কৰা হোৱা নাছিল। কাৰণ আমি যদি ইতিহাস নাজানো তেতিয়া আমাৰ ভিতৰত দেশপ্ৰেম আৰু ৰাষ্ট্ৰপ্ৰেম জাগি নুঠিব। আৰু 1947টো কেৱল আমি স্বাধীনতা পোৱাৰ সময় বুলিয়েই ভাবিব নালাগে। সেই সময়ত আমাৰ দেশ বিভাজনো হৈছিল। বহু ব্যক্তিয়ে চাগে আজিও নিজৰ আত্মীয়ক আজিও বিচাৰে, বহু ব্যক্তি চাগে ঘূনীয়া হৈ আজিও ঘৰত পৰি আছে, বহু ব্যক্তি চাগে যিসকল স্বাধীনতা সংগ্ৰামত সকলো হেৰুৱাইছে আজিও হয়তো আমাৰ মাজৰ পৰা বিদায় ল'লে তেখেতসকলক। সেইসকল ব্যক্তিক আমি কেতিয়াবা শ্ৰদ্ধাৰে সোঁৱৰণ কৰিব লাগে। প্ৰতি বছৰে আমি যেতিয়া 15 আগষ্ট আমি যি 1947ৰ সেই দিনবোৰ আমি সোঁৱৰণ কৰি পেলাই আমি স্বাধীনতা পোৱাৰ যি আনন্দ আমি উলহ মালহেৰে আমি উদযাপন কৰোঁ, তাৰ লগতে মই নতুন প্ৰজন্মৰ যিসকল উঠি অহা ল'ৰা ছোৱালী আছে মই তেখেতসকলক অনুৰোধ কৰিব বিচাৰিছোঁ যে সেই দিনটোক, সেই মহান আত্মাবোৰক আমি শ্ৰদ্ধাৰে সোঁৱৰণ কৰিব লাগে, তেখেতসকলৰ প্ৰতি আমি পুষ্পাঞ্জলি অৰ্পণ কৰিব লাগে। কেতিয়াবা আমাৰ চকুৰ সন্মুখত এনেকুৱা ঘটনা কিছুমান আহে, অন্যায় চলি থাকে আৰু কেতিয়াবা আমি আগবাঢ়ি নাযাওঁ। কিছুমান এনেকুৱাও মানে গাৰ্জিয়ান আছে, তেখেতসকলে নিজৰ ল'ৰা ছোৱালীক কয়, মই সকলোকে কোৱা নাই, কিছুমান এনেকুৱা গাৰ্জিয়ান আছে যে তাতে অন্যায় চলি আছে, তহঁতে নাযাবি দেই, তহঁতে আগবাঢ়ি নাযাবি। কিন্তু মই সেইসকল ব্যক্তিক ক'ব বিচাৰি আছোঁ, যদি সেই স্বাধীনতা সংগ্ৰামীসকল যিসকলে আমাৰ দেশখনৰ বাবে হাঁহি হাঁহি নিজৰ প্ৰাণ দিলে, তেখেতসকলে যাতে এবাৰ যদি ভাবিলে হয় যে মই অন্য ভাৰতীয়ৰ কাৰণে মই মোৰ জীৱন কিয় দিম, বা মই স্বাধীনতা সংগ্ৰামত কিয় জঁপিয়াই মই গুলি খাম, বা মই নিজে কিয় মৰিম, মোৰ প্ৰাণ কিয় মই ত্যাগ দিম, যদি তেখেতসকলে এবাৰ এনেকুৱা ধৰণৰ কথাবোৰ ভাবিলে হয়তো আজিও আমি পৰাধীনতাৰ যি জীৱন, আমি যি গোলামৰ জীৱন, সেই জীৱন আমি কটাবলগীয়া হ'লহেঁতেন। সেইকাৰণে ক'ৰবাত অন্যায় হ'লে তাতে আমি মাত দিব লাগে, কাৰণ আমি ৰাষ্ট্ৰপ্ৰেম, আমাৰ দেশপ্ৰেম, আমাৰ যিসকল আমাৰ পূৰ্বজ আছিল, যিসকল আমাৰ উত্তৰাধিকাৰী আছিল, তেখেতসকলে আমাৰ কাৰণে যথেষ্টখিনি ছেক্ৰিফাইচ কৰিছে। পুনৰবাৰ মই সকলো নতুন প্ৰজন্মৰ উঠি অহা ল'ৰা ছোৱালীক, যেতিয়া আপোনালোকে সময় পায়, যি আমাৰ স্কুলৰ যি কিতাপ আছে, আপোনালোকে যি পঢ়া শুনা কৰে, তাৰ উপৰিও যিখিনি সময় আপোনালোকে আজৰি থাকে, সেই সময়ত ভাৰতীয় যি ইতিহাস, সেই ইতিহাসৰ কিতাপবোৰ মাজে মাজে পঢ়িবলৈ মই অনুৰোধ জনাওঁ। তাৰ পৰা বহু কথা আমি শিকিব পাৰোঁ। শেষত সকলোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।